নমস্কাৰ বন্ধু বান্ধৱীসকল শুকানিক্স ভিডিঅ' চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি মই লৈ আহিছোঁ গাহৰি মাংস গাহৰি মাংস কেনেকৈ তেল নিদিয়াকৈ বনালোঁ তাৰে এটি ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈ চাব ধুনীয়াকৈ নিজেও বনাব পাৰিব এনেদৰে মাংসখিনি মই গৰম পানীত অকণমান ধুই লৈছিলোঁ তাৰপিছত এতিয়া শুকান কেৰাহীত দিয়া দেখিছেনে গেছ জ্বলাই দিছোঁ কিন্তু ইয়াতে তেল দিয়া নাই এনেকৈ মই মাংসখিনি এতিয়া বঢ়াই দিছোঁ বহুত ধুনীয়া হয় আপোনালোকেও তেল নিদিয়াকৈ এনেদৰে বনায় বা চাব এই ভিডিঅ'টো আপোনালোকে প্ৰথমতে চাই লওক তাৰপিছত আপোনালোকে শিকি আপোনালোকে নিজেও বনাব বহুত সহজ হয় এনেদৰে কিছু সময় লাৰি থাকিম তার পিছত অকমান ঢাকনি মারি দিছো তার পিছত আকৌ ঢাকনি খান গুছাই আকৌ লড়াই দিম তার পিছত এটা কাটি লোয়া পেঁয়াজ কেনে এটা দি দিছো ইয়াতে আর লগতে আদা নহরু যেখানে পেস্ট বনাই লৈছিল সেইখানে দি দিছো ভালদরে এইখানে মিক্স করে ভাজি থাকিম ইয়াতে তেল দিবই নালাগে এয়া দেখা পাইছেনে ধুনীয়াকৈ এনেদৰে লৰাই থাকিম যাতে তলত নালাগে এতিয়া দিছোঁ হালধি আপোনালোকে জোখ অনুযায়ী যিমান মাংস হয় সেই পৰিমাণত দিব হালধি তাৰপিছত নিমখ মাংস দিবলগীয়া গোটেইখিনিয়ে দিম কিন্তু তেলহে নিদিওঁ তেল নিদিয়াকৈ বনাম আজি এতিয়া অকণমান লৰাই দিম ইয়াত বাৰে বাৰে ঢাকনি দি এনেদৰে লৰাই থাকিব লাগিব কাৰণ ইয়াতে আমি তেল দিয়া নাই নাই চ'ৰত লাগি যায় সেইকাৰণে এতিয়া দিছোঁ অকণমান জিৰা গুড়ি আৰু এয়া হৈছে মিট মছলা আপোনালোকে যি যি মছলা খায় সেইখিনি দিব এতিয়া দিছোঁ অকণমান ৰঙা জলকীয়াৰ গুড়ি দিবও পাৰে নিদিব পাৰে আৰু শুকান জলকীয়াও দিব পাৰে আপোনালোকে পিচি ইয়াৰ সলনি যিহেতুকে তেলত আমি জলকীয়া দিওঁ আজি ইহঁতে মাংসখিনি তেল দি বনোৱা নাই সেইকাৰণে এনেকৈ দি দিছোঁ এনেদৰে ভালদৰে মিক্স কৰি থাকিব লাগিব কিছু সময় আকৌ ঢাকনি মাৰি দিলোঁ কিছু সময় পিছত আকৌ ঢাকনি কৰিলেই এনেদৰে আলুখিনি দি ল'লোঁ খাই বহুতেই টেষ্টি পাব আৰু তেলটো খাবই নালাগে আমি বহুত বেমাৰৰ কাৰণে বেয়া তেলৰ কাৰণে বহুত বিক্সি সেনেকৈ বহুত বেমাৰ হয় সেইকাৰণে তেল খাবই নালাগে কিন্তু মাংসত তেল নিদিলে কেনেকুৱা লাগিব ন সেইকাৰণে দিয়া হয় কিন্তু এই গাহৰি মাংসত তেল দিব নালাগে সেইটো আপোনালোকক মই ভিডিঅ'ৰ জৰিয়তে দেখুৱাই দিছোঁ ভালদৰে এনেদৰে লৰাই থাকিব যাতে তলত লাগি নাযায় এতিয়া দিছোঁ কাটি লোৱা বিলাহী এটা বিলাহীখিনি দিয়াৰ পিছত এনেদৰে ভালদৰে ফেৰাই আকৌ লৰাই দিলোঁ এতিয়া আকৌ পুনৰ ঢাকনি লগাই দিছোঁ আপোনালোকক মই টাইমটো দেখুওৱাও নাই কাৰণ বহুত দীঘলীয়া হৈ যাব ভিডিঅ'টো তাৰপিছত আকৌ ঢাকনি গুচাই কি কৰিছোঁ সেইটোহে মই দেখুৱাই আছোঁ তথাপিতো আপোনালোকে শিকিব পাৰিব সেই ভিডিঅ'টোৰ জৰিয়তে কেনেকৈ তেল নিদিয়াকৈ গাহৰি মাংস বনাব পাৰি আকৌ পুনৰবাৰ ঢাকনিখন লগাই দিছিলোঁ এয়া ঢাকনি খোলাৰ পিছত ধুনীয়াকৈতে লাই আছে মাংসৰ পৰা এতিয়া অকণমান পানী দিম গৰম পানী হয় আপোনালোকেও গৰম পানী ব্যৱহাৰ কৰিব আকৌ ভালদৰে লৰাই দিব এতিয়া আকৌ গৰম পানী দি দিম মাংসখিনি সিজিব লাগিব আধা সিজা হৈ গৈছে আৰু সম্পূৰ্ণকৈ সিজিবৰ কাৰণে অকণমান পানী দিবই লাগিব পানী দিলেও পানীখিনি শু যাবলৈ দিম কাৰণ গ্ৰেভি আঁকতে বনাম এইটো পানীখিনি শু গৈছে দেখিছেনে কালাৰটো আহিব ধৰিছে আকৌ অলপ পানী দিছোঁ গৰম পানী এনেদৰে ভালদৰে লৰাই পানীখিনি দিয়াৰ পিছত ভালদৰে লৰাই দিলোঁ আৰু এতিয়া আকৌ ঢাকনি লগাই দিম এয়া আকৌ অকণমান পানী দি লৈছোঁ যাতে মাংসটো দেৰি নাযায় এতিয়া অকণমান গৰম মছলা দি দিছোঁ এইখিনি মই খুন্দি লোৱা নাই এনেকৈ দি দিছোঁ ইলাচি গৰম মছলা অকণমান আলুখিনি দুই দুই পিছ আলু এনেকৈ ভাঙি দিম মই ছাইডত আপোনালোকেও নিশ্চয় এনেদৰে এবাৰ ভিডিঅ'টো চাই কৰি যাব সকলোখিনি নিজে কৰিব পাৰিব বহুতে সহজ হয় মাত্ৰ আমি নকৰোঁ কাৰণে টান হৈ থাকে এনেকুৱা লাগে যেন তেল নিদিয়াকৈ কেনেকৈ মাংস বনাই খাব ন কিন্তু এয়া আপোনালোকৰ চকুৰ আগতে দেখুৱাইছোঁ আপোনালোকে নিজে ট্ৰাই কৰিব তাৰপিছত আপোনালোকে মোক কমেণ্টত জনাব নিজে ট্ৰাই কৰিব কথাটো সঁচা হয়নে নহয় এয়া দেখিছেনে পানীখিনি শুজ হোৱাত এনেকুৱা কালাৰ আহি গৈছে এতিয়া হৈ গ'ল মাংসখিনি নমাই দিম ইয়া তো আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব ভাল লাগিলে লাইক আৰু শ্বেয়াৰো কৰি দিব নিজে এবাৰ কৰি চাব তাৰপিছত কমেণ্টত আপোনালোকে জনাব কেনেকুৱা পালে আজিলৈ এৰিছোঁ ধন্যবাদ বাই বাই